লাইফ ষ্টাইল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ভিডিঅ'টো আচলতে মই যিটো আগৰ ভিডিঅ' মই বনাইছিলোঁ নিমপাতৰ পৰা কেনেকৈ আপোনালোকে ঘৰতে চাবোন তৈয়াৰ কৰিব পাৰে আপোনালোকে সকলোৱে সেই ভিডিঅ'টো আঁকোৱালি লৈছে তাৰ বাবে প্ৰথমতে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ বেচন আৰু হালধিৰ পৰা আজি মই আপোনালোকৰ আগত এটুকুৰা চাবোন বনাই দেখুৱাম বহুতখিনি কনফিউজন আছিলে মই আশা কৰিছোঁ এই ভিডিঅ'টোত মই হয়তো আগৰ ভিডিঅ'টোতকৈ ভালদৰে আপোনালোকক বুজাই দিব পাৰিম কাৰণ আগৰ ভিডিঅ'টো মই খুব সোনকালে আপলোড কৰি দিবলগীয়া হ'ল ৰেকৰ্ডিং কৰি পেলাই হয়তো বহুতৰে বহুতখিনি কথা থাকি গ'ল তাৰপিছত যেতিয়া আপোনালোকৰ কমেণ্ট পাইছোঁ তেতিয়াহে ভাবিছোঁ হয় মই এই কথাখিনি যদি ভালকৈ আপোনালোকক বুজাই দিলোঁহেঁতেন হয়তো এইখিনি প্ৰশ্ন আপোনালোকে মোক নকৰিলেহেঁতেন আশা কৰিছোঁ আজিৰ যিটো ভিডিঅ' মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে খুব ধুনীয়াকৈ আপোনালোকেও ঘৰতে বনাব পাৰিব ঘৰুৱা চাবোন আৰু হোম মেড যিটুকুৰা চাবোন হয় বহুতে হয়তো নাজানে ইয়াৰ দামটো বহুত বেছি হয় বজাৰত আপোনালোকে এমাজনতো এবাৰ যদি চায় হোম মেড আপোনালোকে চাবোনৰ দামটো তেতিয়া হয়তো এটুকুৰা এটুকুৰা চাবোন এশ টকা এশ ত্ৰিছ টকা তাতকৈ ওপৰত কিমান লাগে আছে নাজানো যদি বিচাৰিছে আপোনালোকে এই হোম মেড চাবোন টুকুৰা মোৰ পৰা কিনিব বিচাৰিছে তেতিয়াও আপোনালোকে পাৰিব ইয়াৰ কাৰণে মোক মেইল কৰিব পাৰে আপোনালোকে হয়তো বাদাম তেল নাথাকে কিছুমানে অলিভ অইল ক'ত পাম বিভিন্ন ধৰণৰ প্ৰশ্ন মই পাই থাকোঁ আপোনালোকৰ পৰা আৰু যদি আপোনালোকে এতিয়ালৈকে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰা নাই ফল' কৰিব পাৰে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম আৰু এতিয়া ঠাণ্ডা আহি আছে ঠাণ্ডা দিনত আমাৰ সাধাৰণতে যিখিনি সমস্যা থাকে সেই সমস্যাসমূহৰ কাৰণেও মোৰ ভিডিঅ' আহি আছে আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব আৰু তাৰ লগতে আপোনালোকে ঘণ্টা বাটনটো ক্লিক কৰি দিব তেতিয়াহে মই যেতিয়া নেক্সট ভিডিঅ' আপলোড কৰিম তাৰ নটিফিকেশ্যন আপোনালোকে প্ৰথমতেই পাব বোলো পলাম নকৈ আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো বেচন আৰু হালধি আমাৰ ছালৰ বাবে কিমান উপযোগী আপোনালোকে সকলোৱে জানেই বোলো বহুত বেছি পিম্পলছ তেওঁলোকে কৰিব পাৰে আপোনাৰ স্কিনটো ব্ৰাইট কৰিব আৰু ইয়াৰ উপৰিও হালধি হালধিটো জানেই হালধিয়ে আপোনাৰ স্কিনটো বহুত বেছি উজ্জ্বল কৰাত সহায় কৰে লগতে ইয়াত আছে এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজ দুয়োটা বস্তুৱে আপোনাৰ ছালৰ উজ্জ্বলতাৰ ক্ষেত্ৰত দুয়োটাই সামগ্ৰীয়ে যথেষ্ট সহায় কৰিব আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ বেচন হালধিৰ এটুকুৰা চাবোন বোলক কেনেকৈ বনাম এবাৰ চাই লওঁ ইয়াৰ কাৰণে মই লৈছোঁ বেচন বেচন মই চাৰি চামুচমানেই লৈছোঁ আৰু লৈছোঁ মই হালধি হালধি মই এচামুচ লৈছোঁ আৰু এতিয়া মই ইয়াৰ লগত এড কৰিম এচামুচ অলিভ অইল তাৰ ওচৰত যদি এলমণ্ড অইল আছে আপোনালোকে এলমণ্ড অইল ল'ব পাৰে মই অলিভ অইল লৈছোঁ আপোনাৰ ওচৰত কক'নাট ভাৰ্জিন অইল আছে তাৰো আপোনালোকে এচামুচ ল'ব পাৰে গতিকে আপোনাৰ স্কিনত চুট কৰা যিকোনো আপোনালোকে তেল এড কৰিব পাৰে আৰু ইয়াৰ লগত মই আধা চামুচ গ্লিচেৰিন এড কৰিছোঁ আৰু ইয়াৰ এতিয়া এটা পেষ্ট তৈয়াৰ কৰিবলৈ আপোনালোকে পানীও দিব পাৰে কিন্তু যদি গোলাপ জল আছে আপোনালোকে গোলাপ জলৰ সহায়ত খুব ধুনীয়াকৈ ইয়াৰ এটা পেষ্ট তৈয়াৰ কৰিব পাৰে ধুনীয়াকৈ ইয়াৰ এটা মই এতিয়া পেষ্ট বনাই ল'ম আৰু ইয়াত চাওক বেচনৰ হালধিৰ খুব ধুনীয়া এটা পেক তৈয়াৰ হৈ গৈছে খোৱাত মই এই পেষ্টটোৰ লগত মই এড কৰিছোঁ এচেঞ্চিয়েল অইল এচেঞ্চিয়েল অইল মই এইটো কাৰণে এড কৰিছোঁ ইয়াত খুব এটা ধুনীয়া চেণ্ট ওলাই থাকিব আৰু লগতে আপোনাৰ চাবোন টুকুৰা ভাল হৈ থাকিব বহুত দিনলৈকে এচেঞ্চিয়েল অইলো আমাৰ ছালৰ বাবে খুব উপযোগী হয় আৰু যিসকল ইণ্টাৰেষ্টেড যিসকলে বিচাৰিছে ঘৰতে এইদৰে আপোনালোকে চাবোন হওক বা ক্লিনজাৰ হওক ফেচৱাছ হওক বা ক্ৰীম হওক বনাব বিচাৰিছে অন্ততঃ এইকেইটা সামগ্ৰী আপোনালোকেও আপোনাৰ ওচৰত ৰাখিব আৰু এতিয়া আমি পেকটো এইদৰেও এপ্লাই কৰিব পাৰোঁ চাবোন বনাবলৈ এটুকুৱা দেখিছে চব বেচ হয় এয়া গ্লিচাৰিনযুক্ত চব বেচ হয় আপোনালোকে অৰ্ডাৰ কৰিব পাৰে এমাজনৰ পৰা আৰু যিসকলৰ চব বেচ নাই তেওঁলোকেও বনাব পাৰে বেবী চাবোন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বেবী চাবোন খুব ধুনীয়াকৈ আপোনালোকে মিহি মিহিকৈ ৰুকি পেলাই গলাব পাৰে এয়া মই চব বেচ লৈছোঁ টুকুৰা এতিয়া মই কাটি লওঁ আৰু খুব ছফ্ট হয় কাটিবলৈও খুব ভাল বেছি হাৰ্ড নহয় আৰু খুব দেখিছে মই খুব সহজতে এইদৰে মই টুকুৰা টুকুৰ কৰি পেলাই পনীৰ আমি যেনেকৈ কাটো ঠিক তেনেদৰে মই কাটি লৈছোঁ টপ বেচৰ পৰিমাণটো আচলতে এইটোৱেই আমাৰ ফেন ওলাবলৈ আমি যেতিয়া চাবোন ব্যৱহাৰ কৰোঁ কিছুমানে খুব বেছি ফেন ওলালে ভাল পায় তেওঁলোকৰ কাৰণে তেওঁলোকে পৰিমাণটো বেছি কম কৰি ল'ব পাৰে আৰু আগৰ ভিডিঅ'টো যিসকলে চাইছে তেওঁলোকে গম পাইছে মই ডবল ব্ৰইলাৰ প্ৰচেছত মই গলাই ল'ম এতিয়া এই পাত্ৰটোত মই পানী দি লৈছোঁ এতিয়া মই গৰম হ'বলৈ দিম তেতিয়া অকণমান উতল আহিব তেতিয়া মই এইটো পাত্ৰত মই চব্বেছখিনি ৰাখিছোঁ আৰু ইয়াৰ ওপৰত ৰাখি দিম আৰু এটা কথা মন কৰিব যাতে তলৰ পানীখিনি আমাৰ চববেচত নপৰে যদি পানী পৰে আপোনাৰ চব্বেচ টুকুৰা নষ্ট হৈ যাব এয়া দেখিছে চব্বেচৰ টুকুৰাখিনি গলিছে গলিবলৈ আৰম্ভ হৈছে ভালদৰে মই গলিবলৈ দিম খুব কম সময়তে আপোনাৰ চব্বেচ টুকুৰাখিনি গলি যাব আৰু এতিয়া মই গেছটো অফ কৰি দিম গলাই থোৱা মই চব বেষ্টখিনিৰ লগত এতিয়া মই যিখিনি পেষ্ট বনাইছিলোঁ পেষ্ট তৈয়াৰ কৰিছিলোঁ বেচন আৰু হালধিৰ পেষ্টখিনি ইয়াৰ লগত মই অলপ অলপ এড কৰি যাম এইদৰে আপোনালোকে এড কৰিব মই অলপ খৰধৰকৈ কৰিব লাগিব কামটো নহ'লে আকৌ গোটা মাৰি যাব পাৰে সেইকাৰণে অলপ খৰধৰকৈ কৰিব লাগিব এতিয়া বোলক মই কিহত ৰাখিম আপোনালোকক দেখুৱাওঁ এইটো ডিচপজেবল গ্লাছ দেখিছেনে ইয়াতো আপোনালোকে খুব ধুনীয়াকৈ চাবোন তৈয়াৰ কৰিব পাৰিব ইয়াৰ কাৰণে আমি কি কৰিব লাগিব ইয়াত যিটো ডিচপজেল গ্লাছত আমি হেচলিন বা আপোনালোকে তেলো লগাই ল'ব পাৰে যাতে আমাৰ চাবোন টুকুৰা খুব ভালদৰে ওলাই আহে লাগি নধৰে ডিছপজেল গ্লাছ বুলিয়ে নহয় আপুনি বেলেগ পাত্ৰটো তৈয়াৰ কৰিব পাৰে আপোনাৰ যদি বটল আছে বা ক্ৰীমৰ যিটো আমাৰ খালী হোৱা বটল তাতো আপোনালোকে তৈয়াৰ কৰিব পাৰে আৰু মোৰ ওচৰত এইদৰে চফ মুল্ট আছে এয়া চাবোন তৈয়াৰ কৰিবলৈ খুব ভাল হয় চিলিকন মল্ড হয় আৰু খুব ধুনীয়াকৈ সহজতে ওলাই আহে সেইটো কাৰণে খুব ভাল হয় এয়া মই এমাজনৰ পৰাই অৰ্ডাৰ কৰিছিলোঁ আৰু এতিয়া মই যিখিনি মিক্সাৰ তৈয়াৰ কৰিলোঁ ইয়াত মই এড কৰিম এইদৰে মই ৰাখিম আৰু এইখিনিতে আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব বহুতে মোক সুধি আছে যে ফ্ৰিজৰ পৰা ওলোৱাৰ পাছত গলি যাব নেকি যদি আপুনি ফ্ৰিজত নাৰাখে তেতিয়াও গোটা মাৰি যাব য'ত ৰাখিলে অলপ সোনকালে আমাৰ চাবোনডখৰ তৈয়াৰ হৈ যায় তেতিয়াও মই ফ্ৰিজতে ৰাখিম আপোনালোকে এমাহৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰে যদিহে আপোনালোকে বেছি পানী এড নকৰে যদি চাবোনডৰত বেছিকৈ যদি পানী পৰি থাকে বা ভিজি থাকে তেতিয়া কোমলি যায় বেয়া হৈ যোৱাৰ চাঞ্চ থাকে সেইবাবে আপোনালোকে অকণমান শুকান ঠাইত ৰাখিব যোৱাবাৰ মই কৈছিলোঁ পাঁচ ছয় ঘণ্টাৰ কাৰণে ৰাখিলেও হ'ব সেইটো নহয় কিমান কেতিয়াবা সোনকালেও হৈ যায় আপুনি নিজে এবাৰ চেক কৰিব আৰু যেতিয়া আপোনাৰ চাবোনডোখৰ তৈয়াৰ হ'ব তেতিয়া আপোনালোকে উলিয়াই ল'ব পাৰে আৰু এতিয়া যাওঁ বোলো মোৰ চাবোনডোখৰনো কেনেকুৱা হৈছে প্ৰথমতে মই ডিচপজেল গ্লাছটো চাম ডিচপজেল গ্লাছৰ পৰা এতিয়া মই চাবোন টুকুৰা উলিয়াই আনিম এতিয়া মই চিলিকন ট্ৰেইখনৰ পৰা উলিয়াই দেখুৱাইছোঁ এইটোৱেই ভাল খুব সহজতে ওলাই আহে সেইবাবে চিলিকন মল্ডত চাবোন তৈয়াৰ কৰিবলৈ বেছি সুবিধা হয় আৰু এয়া মোৰ চাবোন তৈয়াৰ হৈ গ'ল বেচন আৰু হালধি ডিচপজেল গ্লাছৰ ওপৰত বনোৱা চাবোন টুকুৰা চাওক ইমান বেছি মৰম লাগিছে মই যিটো চিলিকন ট্ৰেড মই যিটুকুৰা চাবোন তৈয়াৰ কৰিছোঁ তাতকৈ মোৰ ডিছপ'জেল গ্লাছত বনোৱা চাবোন টুকুৰা বেছি মৰম লাগিছে বোলক তেনেহ'লে মই এপ্লাই কৰোঁ এপ্লাই কৰাৰ আগত মই মুখখন অলপ ভিজাই লৈছোঁ আৰু চাবোন টুকুৰাটো অকণমান ভিজাই পেলাই মই এইদৰে এতিয়া এপ্লাই কৰিম মুখত আৰু যিমানখিনি আপোনাৰ লেতেৰা আছিলে আপোনাৰ স্কিনত থকা যিমানখিনি ধূলি মাকতি আপোনাৰ ডেড চেল স্কিন গোটেইখিনি ৰিমোভ হ'ব ভালদৰে ফেনাইছেও চাবোনটোকো আপোনালোকে নিশ্চয় ধৰিব পাৰিছেখন ধোৱাৰ পাছতহে চাব স্কিনত এটা গ্ল' দেখিবলৈ পাব চেলখন বহুত চাফা লাগিব আৰু ফুল বডিত আপোনালোকে এপ্লাই কৰিব পাৰে কি যদি কণ্টিনিউ কৰি থাকে চাব এসপ্তাহতে আপোনালোকে খুব ভাল ৰিজাল্ট পাব এসপ্তাহ ব্যৱহাৰ কৰিয়ে আপোনালোকে খুব ভাল ৰিজাল্ট পাব আৰু কেনেকুৱা লাগিলে মোক ভিডিঅ'টো কমেণ্ট কৰি ক'বলৈ নাপাহৰিব আৰু যদি ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ